Vacasira! তো হেল্ল' বন্ধু বান্ধৱ, কি খবৰ? নিশ্চয় ভাল আছে, মই ভাল আছো। তো আজি আকৌ এটা বিহু ব্লগ, কাৰণ তেখেতক মই লগ পাবলৈ মানে আউলি পাবলৈ আজি বাৰু 3 বছৰ আগতে লগ পাইছিলো। 3 বছৰ আপোনালোকে শেষলৈকে চাব, আৰু আজি যদি মোৰ ভিডিঅ' আপুনি প্ৰথম চাই তেতিয়াহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু আপোনাক কওঁ যে যিটো জাগাত মানে কি আমাৰ এই অঞ্চলৰ এটা হৃদপিণ্ড বুলি ক'ব পাৰি, তো তেনেকুৱা জেগাত বিহু আছে, জেগাত মাটিয়াত। তো মাটিয়া বুলি ক'লে আমাৰ এইখনৰ ভিতৰতে এখন ভাল বিহু তেওঁলোকে আয়োজন কৰে, আৰু এই বিহুখনৰ যি সদস্য কৰ্মকৰ্তাই প্ৰতি বছৰৰ দৰে এইবেলিও এখন ভাল বিহু আয়োজন কৰিছে তেওঁলোকে। তো তেনেকুৱা এখন বিহু ফাংচন আপোনালোকে দেখুৱাব গৈছোঁ। বহুতো শৃংখলাবদ্ধভাৱে বিহুখন পাতে তেওঁলোকে। তো তাতে বহুত বিশিষ্ট ব্যক্তিয়ে গান আগত গাই গৈছে। এইবাৰো এনেকুৱা এজন ব্যক্তিক মাতিছে তেওঁলোকে, কাৰণ এই কোন মাতিছে, কাক মাতিছে, তাৰ ভিডিঅ' মই এটা আগতে বনাই থৈছিলোঁ দুদিনমান আগতে। তো আপুনি যদি চোৱা নাই তেতিয়াহ'লে আজি কোন আহিছে মই এইটো কথা নকওঁ, তেতিয়াহ'লে আজি মই আপোনালোক বিহুত গৈ দেখাই আছো কোন আহিছে এইখন বিহুত। দেৰি নকৰোঁ, আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তেতিয়া আপোনালোকেও চাই থাকক কোনো এজন ব্যক্তি তেখেতক লগ কৰিব গৈছে। তেতিয়া দেৰি নকৰে আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ, আৰু লগতে যিখন বিহু প্ৰগ্ৰেমত গৈ আছো আপোনাক নকৈ নোৱাৰিছো, ধামাকা হ'ব, ধামাকা হ'ব। মজা হৈছে আজি। তো চাই থাকক এনেকে আপোনালোকে ভিতৰলৈ সোমাই গৈ আছে, বিহু কেনেকুৱা হৈছে, বিহু মজা। এনে কৈছিলো নেকি, মানুহ দেখিছে নাই মানুহ বাছলে, এনে কোৱা নাছিল যে প্ৰগ্ৰেমটো বহুতেই বেছি স্পেচিয়েল হ'ব, নাচাই কাপোনালোকে মানুহ বাছলে। মাটিয়াৰ কাৰণে ডাঙৰকে চিঞৰ হ'ব লাগে, শুনি চাওক।
নীল দাক লগ পাইছো উপর দেখিছে আপনার যদি ভিডিওটো চাই ভাল পালে তেতিয়া লাইক কমেন্ট শেয়ার আৰু চেনেলটো প্লিজ সাবস্ক্রাইব। Oh,
আগৰ ভিডিঅ' ফেচবুকত চাই আছে তেতিয়াহ'লে ফেচবুকত লাইক কমেণ্ট শ্বেয়াৰ আৰু ফ'ল' কৰিবলৈ নাপাহৰিব আৰু এনেকুৱা ভিডিঅ' পাই থাকিবৰ বাবে আপুনি ঘণ্টা বুটামটো ক্লিক কৰি দিব তেতিয়া আজিলৈকে বাই বাই আৰু এটা নেক্সট ভিডিঅ'তে লগ পাম শুভৰাত্ৰি